খুব ধুনীয়া ছেট এটা দেখাইছো আপোনালোকে চাব পাৰে মই পিন্ধি আছো একচুৱেলি যিকোনো অসমীয়া গহনা পিন্ধিলেহে ইয়াৰ আচল লুকছটো ধৰা পৰে যেতিয়া চাদৰ মেখেলা পিন্ধিলে আৰু বেছি ধুনীয়া লাগে চ' এইটো বস্তুটো হৈছে আপোনাৰ এনেকুৱা টাইপৰ আহিব আপুনি পিন্ধিব লাগিব তললৈ ডাউনৱাৰ্ড কৰি পিন্ধিলে কি হ'ব বস্তুটো বাখৰমেণ্টো ইয়ালৈকে আহিব আপোনাৰ আৰু এইখিনি এনেকুৱা ভি শ্বেপত আহিব খুব ধুনীয়া ডিজাইনটো চাদৰ মেখেলাৰ লগত পিন্ধিলে আৰু বেছি ধুনীয়া লাগিব যিহেতু মই ইয়াত পিন্ধিছোঁ কাৰণে ভালকৈ ধৰা পৰা নাই ফুলিযোৰ চিম্পল টপত আহে বহুত হেভি ইয়াৰিংছো নহয় একদম চিম্পল এটা লুক দেখিবলৈ বহুত ধুনীয়া আৰু এইটো সম্পূৰ্ণ ৰূপৰ ওপৰত এটা বাখৰমণি ডিজাইনত বনোৱা হৈছে ইয়াত নটাকৈ বাখৰমণি ওলমিছে ফুলিযোৰ টপত আহিব মাজত যিহেতু ডুগডুগী এটা অকণমান লকেট আছে চ' এইটো কাৰণে ইয়াতো এনেকুৱা টপ আছে খুব ধুনীয়া চ' যদি লাগে আপোনালোকে ইনষ্টেণ্ট বুকিং কৰিব ইয়াৰ কিন্তু এটা ইউনিক ডিজাইনৰ এটা পিচে আছে থাকোঁতে লৈ থ'লে ভাল পিছত কিন্তু এইবোৰ প্ৰাইচবোৰ বেলেগ হৈ যাব আৰু বনাবলৈ যথেষ্ট সময় হ'ব নালাগে কাৰণ এতিয়া ছিজন আহি গৈছে বিয়া ছিজন চ' এইটো কাৰণে সময় লাগে চ' থাকোঁতে আপোনালোকে লৈ থ'ব পাৰে যিকোনো এইযোৰ মানে পিন্ধিব পাৰে খুবেই ধুনীয়া ইয়াৰ প্ৰাইচটো হ'ব 3800 3800 টকা চ' যদি লাগে স্ক্ৰীনশ্বটো লৈ থ'ব সম্পূৰ্ণ ৰূপৰ ওপৰত অৰিজিনেল অসমীয়া গহনা